নমস্কাৰ সকলোকে মোৰ এই ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টোত 26টা এলফাবেট সাউন্ড শিকিবলৈ গৈ আছোঁ, যিহেতু এইকেইটা নাজানিলে আমাৰ প্ৰনাউন্সিয়েশ্যন স্পেলিং সকলোতে অসুবিধা হয়। আহকচোন পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। এ এ বি ব চি খ ডি ড। হয়তো লক্ষ্য কৰিছে মই বিটো ব কোৱা নাই, শ্বৰ্টকৈ কৈছোঁ ব। ই এ এফ জি গ এইচ যি দুটা সাউন্ড আছে তাৰ ওপৰত ভিডিঅ' বনোৱা হ'ব পিছত। আই ই জে জ কে খ এল ল এম এন অ' অ পি প কিউ কোৱা আৰ এছ টি মোৰ লগত কৈ যাব পাৰে আপোনালোকে। ইউ আ ভি ভ ডাব্লিউ ৱ এক্স ৱাই ই জেড অকণমান এইখিনি শব্দৰ লগত প্ৰেক্টিছ কৰি চাম। এ এপল ব বল খ খেট ডল এ এগ ফেন গড hat igloo the kite lion mat net orange pen queen rabbit snake top umbrella van watch ox yak zebra। এইখিনি বস্তু যদি প্ৰপাৰলি প্ৰনাউন্স কৰিব বিচাৰে তেতিয়াহ'লে এইখিনি বাৰে বাৰে প্ৰেক্টিছ কৰিব লাগিব। আৰু যিসকলে নিজৰ ল'ৰা ছোৱালীক শিকাব বিচাৰিছে তেওঁলোকে এইখিনি বস্তু এটা সুন্দৰকৈ গানৰ ধৰণে কৰি তেওঁলোকক ডেইলি প্ৰেক্টিছ কৰালে তেওঁলোকৰ প্ৰনাউন্সিয়েশ্যন শুদ্ধ হ'ব। যিসকল বন্ধু বান্ধৱীয়ে চাই আছে তেওঁলোকেও এইখিনি প্ৰেক্টিছ কৰি থাকিলে মানে সুন্দৰকৈ ক'ব পৰা হ'ব। আৰু কথাটো হৈছে যে আমি যিহেতু শ্বৰ্টকৈ কৈছোঁ সেই কথাটো যেন মনত ৰাখি সেই কথাটো অত্যন্ত প্ৰয়োজনীয় হয়। ধন্যবাদ।